নমস্কাৰ মই পূজাই আপোনালোকক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ মই ৰীতা চৌধুৰীৰ বাইদেউৰ এই সময় সেই সময় নামৰ উপন্যাসখনিৰ খণ্ডসমূহ এটি এটিকৈ আপোনালোকৰ সন্মুখত পাঠ কৰিম ভাবিছোঁ ইয়াত যথেষ্টখিনি মোৰ ভুল ভান্তি হ'ব পাৰে তাৰ বাবে আপোনালোকে মোক ক্ষমা কৰি দিয়ে যেন এতিয়া আহিছোঁ খণ্ড এক বহুত সময় ধৰি চেলফোনটো বাজি থকা দেখি নিজৰ টেবুলৰ পৰা উঠি আহিল প্ৰবক্তা জয়শ্ৰী বৰা সহকৰ্মী অদিতি চৌধুৰীৰ চেলফোন নিজৰ টেবুলত এৰি থৈ গৈছে অদিতি চৌধুৰীৰ টেবুলৰ ওচৰত এখন টেক গীধাগ্ৰস্ত হৈ থিয় হৈ থাকি কৌতুহল সামৰিব নোৱাৰি জয়শ্ৰীয়ে ফোনটো তুলি ল'লে অদিতি এটা গম্ভীৰ পুৰুষ কণ্ঠ ভাহি আহিল মই অদিটি নহয় তেওঁৰ কলিকে গৈছোঁ অদিটি ক্লাছলৈ গৈছে অ'হ ঠিক আছে মই পিছত কৰিম তেনেহ'লে ক্লাছটো কেতিয়া শেষ হ'ব আৰু হাফ এন আৱাৰ লাগিব কাইণ্ডলি তেওঁক অলকেশ হাজৰিকাই ফোন কৰা বুলি ক'ব ভাল ধন্যবাদ জনাই অলকেশ হাজৰিকা নামৰ লোকজনে ফোনটো কাটি দিলে ফোনটো টেবুলত থৈ জয়শ্ৰী বৰা নিজৰ টেবুললৈ উভতি আহিল পিছৰ ক্লাছটোৰ বাবে উলিয়াই লোৱা নোটছখিনি সামৰি একাষে থৈ কিতাপখন মেলি ল'লে তেওঁৰ কপাল কোচ খাই গৈছে অশান্তি অশান্তি লাগিছে মনটো কোন হ'ব পাৰে মানুহজন কি সম্পৰ্ক অদিদিৰ লগত অলকেশ হাজৰিকা বুলি কৈছে কথাৰ ধৰণতেই বুজা যায় কোনোবা অবিজাত মানুহ বয়স ধৰিব পৰা নগ'ল কলেজীয়া বয়সৰ যে নহয় এইটো খাটাং অলকেশ হাজৰিকা নামৰ মানুহজন এজন মানুহক জয়শ্ৰী বৰাই অৱশ্যে চিনি পায় চিনি পায় মানে নামটো জানে পেপাৰ টিভিত মাজে মাজে দেখা পায় বৰ ধুনীয়া মানুহ জাৰ্ণেলিষ্ট লেখক সমাজকৰ্মী ধৰণৰ বিখ্যাত মানুহ এই যেন অলকেশ হাজৰিকা জয়শ্ৰী বৰাই নাম শুনা জন হ'ব পাৰেনে প্ৰান্তীয় এখন পাহাৰীয়া কলেজৰ পৰা সৌ সিদিনা গুৱাহাটীৰ সেইখন কলেজলৈ চাকৰি কৰিবলৈ অহা অদিতি চৌধুৰীৰ লগত বিখ্যাত অলকেশ হাজৰিকাৰ সম্পৰ্ক থাকিব পাৰে এনে এজন অভিজাত পুৰুষৰ লগত আভিজাত্যশীল অদিতি চৌধুৰীৰ সম্পৰ্ক প্ৰায় অসম্ভৱ কথা নাই নহয় এইজন অন্য কোনোবা অলকেশ হাজৰিকা ভাবি লাভ নাই কিন্তু কোন হ'ব পাৰে নাভাবে বুলিও প্ৰশ্নটোৱে আমনি কৰি থাকিল জয়শ্ৰী কাৰণ আছে অদিটিৰ কাৰণে অদিটিৰ সহজ জীৱনৰ কাৰণে আলোচনা কৰি ৰস পাব পৰা এটা অন্য ধৰণৰ অতীত আছে অদিটিৰ জয়শ্ৰীহঁতে অলপ বছৰ জানে অদিটিয়ে এইখন কলেজত জইন কৰাৰ পিছত জয়শ্ৰীহঁতৰ গ্ৰুপটোৰ মাজত অদিতিক লৈ কিছুদিন বেছ সৰহ আলোচনা চলিছিল অদিতিক লৈ তেওঁলোকৰ কৌতুহলৰ সীমা নাছিল এতিয়া অৱশ্যে কৌতুহল পাতলি আহিছে পাতলি আহিছে বিদ্যুপাত্মক দৃষ্টিৰ তীক্ষ্ণতা অদিতিৰ অন্তৰ্মুখী আৰু শান্ত আচৰণৰ কাৰণে এনে হ'ব বুলি জয়শ্ৰীহঁতে ভবা নাছিল ভাবিছিল অদিতি নিশ্চয় চঞ্চল আৰু উদ্ধত ধৰণৰ হ'ব কিন্তু কলেজত যোগ দিয়াৰ পৰাই অদিতিয়ে নিজক একাষৰীয়া কৰি ৰাখিছে কোনো কথাত আগভাগ নলয় কোনো কথাত মন্তব্যও নিদিয়ে কাৰো কথাত কোনো কৌতুহলো নেদেখুৱায় তাইৰ সম্পৰ্কে আনে কোনো কৌতুহল প্ৰকাশ কৰিলেও কৌশলেৰে এৰাই যায় অদিতিৰ লগত বাহ্যিকভাৱে জয়শ্ৰী সু সম্পৰ্কই আছে তেওঁলোকৰ মাজত এতিয়ালৈকে কোনো তিক্ত তিক্ততাৰ সৃষ্টি হোৱা নাই কিন্তু কিয় জানো জয়শ্ৰীয়ে তেওঁৰ প্ৰতি কোনো আন্তৰিকতা অনুভৱ নকৰে অতিথিক নিজৰ শ্ৰেণীৰ মানুহ বুলি গণ্য নকৰে জয়শ্ৰীয়ে সন্মান দিয়াৰ উপযুক্ত বুলিও নাভাবে তাইৰ লগত কথা পাতোঁতে জয়শ্ৰীৰ জিভাত পুতৌ আৰু বিদ্ৰোপৰ সুৰে জান নাজানকৈ খেলা কৰি থাকে প্ৰথম খণ্ডৰ প্ৰথম পাৰ্টি ইমানতে সামৰিছোঁ আপোনালোকে যদি ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকণটিও ক্লিক কৰি ৰাখিব যাতে মোৰ নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে আপডেট পাই থাকে